নমস্কার বন্ধু বান্ধবী, স্বাগত জানাইছো মোৰ চেনেল। আজি মই লৈছোঁ নতুন এটা ভাল খবৰটো হৈছে যে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো বেকৰ ৰিজাল্ট দিছে, ডিক্লেৰেশ্যন কৰিছে, প্লাছ আপোনালোকে কেনেকৈ চাব সকলোবোৰ মই ইয়াত দি দিম। চ' আজ আপোনালোকৰ ফাৰ্ষ্ট বি এ বি কম এণ্ড বি এছ চিৰ ছেকেণ্ড ফ'ৰ এণ্ড ছিক্স ছেমিষ্টাৰৰ বেকবোৰো ৰিজাল্ট দিছে, আৰ্টছ ছায়েঞ্চ কমাৰ্চৰ। চ' আপোনালোকে যিটো মোৰ অফিচিয়েল লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যন দিম, তাৰপৰা আপোনালোকে চাই ল'ব পাৰিব। যদি ভিডিঅ' ভাল লাগে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাৰিব। জয় আই হোম।